গুড মৰ্ণিং, নমস্কাৰ। মই হিমাক্ষী, আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে খবৰ ভাল, কাৰণ মোৰ খবৰ জুই মানে জুই মানে জুই। তো বৰ বেছি পলম নকৰাকৈ বোলক আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু এতিয়া বাজিছে ৰাতিপুৱা 5:50, তো যাম গুৱাহাটী। 6:00 ট্ৰেইন আছে আমাৰ। তো মই পূৰা ৰেডি, আহি আছে ৰিম্পী মণিকা কটি আমাৰ প্ৰিয় বাহনত উঠি। তো মই যাবলৈ পূৰা ৰেডি। আৰু এয়া চাওক আমার একদম উচিও বাই বাই কর কারণে চঙ্কু চাই দিয়া লাইক মিস করে মুখে দিন একদম ধুনিয়াকে চাই আছে চক কি কি হে কি হে কি হে। আর এটা আমি যাই আছো ট্রেইনলৈকে। বহুত ঠান্ডা ঠান্ডা, কপি কপি হলেও যাব লাগবো। আৰু এয়া ষ্টেচন পাই গ'লোঁ আমি। পূৰা ঠাণ্ডা কোৱাই দিছে। এয়া ৰিম্পী মণিকা গুটি টিকেট কাটি আছে। এতিয়া আমি যাই আছোঁ, ট্ৰেইন আহিব। আৰু এইফালে আমি দুটাই, ট্ৰেইন আহি গৈছে ৰ'ব। এয়া আমি ট্ৰেইনত বহিলোঁ। ট্ৰেইনৰ পৰা নামি এতিয়া আমি অ'টোত উঠিছোঁ। আৰু এতিয়া আমি যাম কলেজ বজাৰ আহাৰ খুৰাক লগ কৰাৰ কাৰণে। খুৰাক লগ কৰাৰ কাৰণে আহি গৈছোঁ, কাৰণ খুৰাই যাব দেৰগাঁও কিবা ট্ৰেইনিঙৰ কামত। সেইকাৰণে দুইমাহ আমি আৰু লগ নাপাওঁ। সেইকাৰণে ৰিম্পী মণিকা কটি আৰু মই আহি গ'লোঁ খুৰাক লগ কৰাৰ কাৰণে। আৰু এতিয়া আমি খাম চাহ, লাল চাহ, কাৰণ চাহেৰে দিনটো আৰম্ভ নকৰিলে মানে মনে ভাল নালাগে। এইফালে আমাৰ কাৰণে চাহ বনাইছে লাল চাহ। আৰু এয়া আমাৰ ৰিম্পী মণিকা কটি। আৰু এইফালে আমাৰ বেডিং। আৰু এতিয়া আমি আহি পালোঁ হেমাৰ ৰুম। তাইক দেখাই আছো ৰ'ব আপোনালোকক। আৰু এয়া আমাৰ ৰিম্পী মণিকা কটি বনাই আছে তাইৰ কাৰণে, কাৰণ তাই ৰুটি নাখায়, ব্ৰেড গৰম কৰি আছে, একদম মজা আছে। এয়া আৰু হোষ্টেল লাইফ। ইয়েছ, আৰু হেমাক আপোনালোকক দেখি আছো ৰ'ব। ৰৈ থাকক, চাছপেঞ্চ। এয়া হিমাক্ষী তালুকদাৰ ৰেডি হৈ আছে। এয়া হেমাৰ ভণ্টি, এণ্ড দিছ ইজ হেমাৰাই। মোৰ নিচিনা দেখিব পুৰা বিজি। চাই থাকক আপোনালোকে। আৰু আমি পুৰা ধুনীয়াকে ৰেডি হৈ গ'লোঁ। চেম চেম হেমা এতিয়াও ৰেডি হৈয়ে আছে, তাই সদায় মানে। তো চাই থাকক, এতিয়া বঢ়িয়া এটা বঢ়িয়া এখন ৰিজৰ্টত যাম। তো আপোনালোককো দেখাম সবখিনি, চাই থাকক। এতিয়া আমি যাই আছো আমাৰ উবেৰখন আহি পালে। আহি পালে হেমা। এয়া আমাৰ উবেৰ, এতিয়া আমি বহিম। হেমা আগত, ৰিম্পী আৰু হিমা পাছত। এইফালে হেমা, আৰু এইফালে ইমান ধুনীয়া চাহ বাগান। আমি সোমাই দিলোঁ স্প্ৰিং ভেলী ৰিজৰ্টৰ ৰাস্তাত। এতিয়া গৈ আছোঁ, চাই থাকক আপোনালোকে। আৰু আমি আহি পালোঁ তিনিওটাই। এতিয়া বোলক আমি ভিতৰত যাওঁ, আপোনালোককো দেখাই দিওঁ। আৰু এয়া স্প্ৰিং ভেলী ৰিজৰ্ট। এতিয়া আমি যাম ভিতৰত। আৰু এয়া আমি স্প্ৰিং ভেলী ৰিজৰ্টৰ ভিতৰত সোমাই গ'লোঁ। আৰু ইমান মজা লাগিছে, মানে এণ্ট্ৰি মাৰিয়ে যিটো পৰিৱেশ, কি ক'ম আৰু আপোনালোকক। একদম মজা মজা পৰিৱেশ। আৰু আপোনালোকক সবখিনি যিমান পাৰোঁ দেখাম, তো বঢ়িয়াকৈ চাই থাকক। আৰু ইয়াত এণ্ট্ৰিৰ কাৰণে টিকেট লৈ আপোনাৰ পাৰ পাৰ্চন 100K, তো আমাৰ 300 গৈছে। আৰু এইফালে পূৰা বাদশাহ পাৰ্কত মজা আছে, ঝুলনা চুলনা ঝুলি আছে। আৰু এতিয়া আমি যাম ভিতৰত। তো যাওঁ, যাই থাকোঁ দিয়ক। আৰু কি যি যি দেখা পাওঁ আপোনালোককো দেখে দেখিম। আৰু আৰু এইফালে ষ্টেজ বঢ়িয়াকৈ বনাই থৈছে। ইয়াত কিবা হ'ব, যদি কিবা হয় তে আপোনালোকক নিশ্চয় দেখাম। আৰু এইফালে
মানে নিজা গাড়ি লৈ আহিলে আপোনাৰ পুৰা ভিতৰত গাড়ী সোমাই দিব পাৰি আৰু ইফালে চব গাড়ী পাৰ্কিং তো ইয়াতে চব ব'টিং কৰি আছে আমি বাৰু ব'টিং চটিং নকৰোঁ আমি খালি চামহে চাম আৰু তো যাই থাকোঁ সেইফালে ওপৰত যাব লাগিবতো বহুত ওপৰত উঠিব পাৰি আৰু এইফালে এতিয়া ওপৰত যোৱাৰ কাৰণে আমি মানে এই দলংখনেৰে যাব লাগিব আৰু ইয়াত চাওকচোন ইমান ধুনীয়া পানী পৰি আছে তাৰমানে উঠিব সব ৰেডি হৈ আছে ইমান ধুনীয়া পানী এয়া হিমাক্ষী তালুকদাৰে ৰখি আছে নেক্সট টাৰ্ণ টাইম আৰু এতিয়া ইয়াত গান গাই আছে একদম মজা আছে মানুহ বহুত আৰু এইফালে আমি তিনিওজনী মজাকে ফুৰি আছো পুৰা বহুত ভাল লাগিছে আৰু এতিয়া আমি এনেকে পুৰা যাম ওপৰত ঠাই আছে আৰু আপোনালোকক দেখাই আছো চাই থাকক আৰু আজি যিহেতু 2 জানুৱাৰী তো মানুহ পুৰা ভৰ্তি একদম গাড়ী চক পাৰ্কিং অজস্ৰ চক ইমান ধুনীয়া গাড়ীটো বনাইছে আৰু ওপৰত চব সেইবিলাক ৰুম তো থাক পাইছে ক'লে মানে থাকি দিব পাৰি আৰামছে এতিয়া আমি আৰু ওপৰত যাম এইফালেৰে আৰু এয়া এতিয়া আৰু আমি ওপৰত যাই আছোঁ যাই পোৱাই নাই এতিয়া যাম আমি ওপৰত যাই আছোঁ আৰু ওপৰৰ পৰা এইটো ভিউ আৰু ইমান ধুনীয়াকৈ মানে গছ গছনি ফুল চুল চব মানে ইমান ধুনীয়াকৈ ৰুই থৈছে আৰু মানে চাফ চিকুণটো ক'ব লাগিব বহুত চাফা হৈ আছে ইমান মানুহ হয় তথাপিও মানে মেইনটেইন কৰি ৰাখিছে মানে দেখি ভাল লাগি যায় আৰু আৰু ফুৰি মানে শেষ কৰিব নোৱাৰি দিয়ক একদিনত আৰু এয়া হেমাই আমাৰ চব বস্তু লৈ লৈছে নাই নাই আমি অলপ ফটো ভিডিঅ' ৰীল এতিয়া চব বনাওঁ মিতা একদম চাওক না কি ধুনীয়া ঠাই আমাৰ ফটো ছেশ্যন হৈ গ'ল মই চকু চাওক পুৰা হাইছে হাইছে অৱস্থা নাই কাৰণ ৰাতিপুৱা ট্ৰেইনত আহোঁতে ঠাণ্ডা পাই গৈছোঁ ভৰিত একদম জোতা মোজা চব পিন্ধিছোঁ তথাপিও ঠাণ্ডা পাই যায় এতিয়া চৰ্দি লাগে অৱস্থা নাই কমেও 50 মিনিট হাঁচি মাৰিলোঁ এতিয়াক লগিন গতিকে এতিয়াৰ হলিও ফুৰাটো মেইন তো এতিয়া খাৱলৰ ব্যৱস্থা কেনেহেন কি হয় চাই লওঁ আপোনালোকক চব দেখাই থাকিম ধুনীয়াকৈ চাই থাকক চব ৰুম থকাৰ কাৰণে ধুনীয়া ধুনীয়া ৰুম আহি যাব এতিয়া আমি যাওঁ তলত আৰু চব লাইটটো ফুলটো ইমানো আছে আপোনাৰ ডিজাইন কৰি থৈছে চববিলাক বস্তু বহুত ভাল লাগে চাই থৈ দিছে ৰুই থৈ দিছে ইমান ভাল লাগে এতিয়া আমি যাই আছোঁ তললৈ বহুত মানুহ আজি বহুত বেছি ভিৰ একদম আৰু মোৰ চৰ্দি লাগে অৱস্থা নাই ৰাইজসকল আৰু এতিয়া আমি খোৱাৰ কাৰণে কিবা ব্যৱস্থা হয় না চাব যাওঁ চব কটেজ ইয়াতো চাগে থাকিব পাৰি এতিয়া আমি আহিছোঁ খোৱাটো কেনেকুৱা ৰেট জানিবৰ কাৰণে চব ইমান সেইকেইটা কটেজ মানে দেখিলে থাক পাইছোঁ যে ইমান ধুনীয়া তাত আমি নাখালোঁ কাৰণ বহুত বেছি দাম পাৰ পাৰ্চন 800 তো এখন বেলেগত আহিছোঁ সুধিবৰ কাৰণে কেনেকুৱা কেনেকুৱা মানে ৰেটটো তো সুধিব গৈছে ৰ'ব কাম আৰু ইয়াতে খাম বুলি ভাবিছোঁ আমি এইটো ব্লক ভিতৰলৈ যাওঁ এইখনতে খাম খানাটো চাওঁ ৰ'ব কি খাওঁ আপোনালোকক দেখাম কি খাওঁ আৰু এয়া আমাৰ খানা হৈ গ'ল প্লেইন ৰাইচ চিকেন ড্ৰাই ফ্ৰাই আৰু কঢ়াই চিকেন এতিয়া আমি খাম কাৰণ বহুত বেছি ভোক লাগিছে আৰু ৰখবা নোৱাৰোঁ আমি আৰু এইফালে আমাৰ খোৱা চোৱা হৈ গ'ল এতিয়া আমি যাম লাহেকৈ আন্ধাৰে হ'ব আৰু এতিয়া বাজিছে 4টা আৰু এইখিনিও চাওক ইমান ধুনীয়া পুৰা পানী পৰি আছে এতিয়া লাহে লাহে মানুহ কমি আছে এইবিলাক ৰুম ইমান ধুনীয়া আৰু এতিয়া জোলনাত উৎপ
গধূলিৰ পৰা ওলাই আহিলোঁ। এতিয়া যাম আমি প্ৰথম হেমাৰ ৰুমত, বস্তুবিলাক সব তাইৰ ৰুমত আছে, তো এইবিলাক লৈ আহিম। তাৰপিছত যাম আমি হোটেল ৰুমত, চাই থাকক। এয়া আমাৰ উবেৰ আহি গ'ল, এতিয়া আমি যাওঁ আৰু। ই আহি পাই গ'লোঁ। এইবোৰ আমাৰ বেডিং, এতিয়া লৈ যাম। এয়া অৱস্থা বহুত বেয়া, তাই চৰ্দি লাগি একদম হাঁচি হাঁচি মাৰি। আৰু এয়া হেমাৰ ৰাই, এতিয়া আমি যাওঁ আৰু। বাই বাই, লগ পাই ভাল লাগিল। অঁ মইতো আৰু আহিয়ে থাকোঁ আৰু বাৰু। বাকী আমাক কেনেকুৱা লাগিল আপোনালোকে চাই জনাব। অৱশেষত ৰুম পাই গ'লো, যে একদম অৱস্থা নাই, চৰ্দি লাগি নাক চাক ব্লক হৈ গৈছে। তাকে ফ্ৰেছ চ্ৰেছ হৈ মেলি অলপ ৰেষ্ট ল'লোঁ আৰু অলপ চাহ খাইলোঁ বাহিৰত যাই। এতিয়া 9 বাজিছে, তো আমাৰ খানা দিছে। আৰু এয়া দালি, এয়া ৰাইচ, আৰু ইয়াতে আছে আলু ভজা। তো এয়া আমাৰ খানা এটা, আৰু ইফালে পানীৰ বটল আনি থৈছোঁ, তো খাম আৰু লাহেকৈ। আৰু এতিয়া আমি ভাত খাম, আৰু ৰিম্পী মণি কাকতিও আছে, দেখাই দিওঁ ৰ'ব আপোনালোকক। মণি কাকতি একদম ব্লেংকেট চেংকেট, আৰু অহাকালি ভিডিঅ'টো চাবলৈ নাপাওঁ, একদম একদম ব্লেংকেট উৰি শুই আছে, ঠাণ্ডা, বহুত ঠাণ্ডা। তো আমি গুৱাহাটী অহা মেইন উদ্দেশ্য হ'ল, অহাকালি 3 জানুৱাৰীত আমাৰ এখন মানে ৱৰ্কশ্বপ আছে, তো মেকআপৰ ৱৰ্কশ্বপ। আমাৰ গুৱাহাটী অহাৰ উদ্দেশ্যটো আপোনালোকে গম পাইছে, বঢ়িয়া ভিডিঅ' আৰু আহি আছে। অহাকালিৰ ছেমিনাৰৰ ভিডিঅ' মানে ৱৰ্কশ্বপৰ ভিডিঅ' বঢ়িয়াকৈ বনাওঁ, আপোনালোকক দেখাম। চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, একদম নাপাহৰিব। তো এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। তো অতি সোনকালে লগ পাই আছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বি হেপ্পী, ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ। জয়া এখন ভিডিঅ'ৰ বাবে ধন্যবাদ, বাই বাই।